ইয়াত হবলগা একোৱেই নাই আমাক ন্যায় লাগিব আমি ন্যায় লমেই আমি ইয়াৰ পৰা উঠি নাযাও যেতিয়া লৈকে আমাক এটা স্পষ্ট উত্তৰ দিয়া নহয় গায়ৰা স্বভাৱটো আমি কোনো পধ্যে মানি নলওঁ অথৰিটিৰ অথৰিটিয়ে প্ৰথম কথাই তেওঁলোকৰ নিজৰ মাজত কোনো কোঅৰ্ডিনেশ্যন নাই তেওঁলোকে কৈছে নিয়ম আছে যে বেলেগ চিয়াহী তেওঁলোকে কোনো পধ্যে গ্ৰহণ নকৰে যদি নকৰে বেলেগ এটা ৰুমত কিয় গ্ৰহণ কৰিছিলে নকৰিলে গোটেইকেইটা ৰুমতে কৰিব নালাগিছিলে আৰু দ্বিতীয় কথা কটনত প্ৰতিটো কাম এখন নোটিছ ওলালেহে হয় অথৰিটিৰ ফালৰ পৰা আমাৰ ফ্ৰেছাৰ্ছ কেঞ্চেল হৈ গৈছে কাৰণ অথৰিটিয়ে নোটিছ নুলিয়ালে তেনে স্থলত ইলেকশ্যনৰ নিচিনা ইমান গম্ভীৰ্যপূৰ্ণ বিষয় এটাত তেওঁলোকে নোটিছ নোহোৱাকৈ অপেন ডিবেটত মুখেৰে কোৱা বুলি ক'লে আমি কেনেকৈ মাতি ল'ম কোনো পৰ্যায় মানি নলওঁ আমি কোনো ধৰণৰ নোটিছ জাৰি কৰা হোৱা নাছিলে আৰু অপেন ডিবেটৰ পৰিৱেশ সকলোৱে জানে সেইদিনা সকলোৱে নিজৰ কেণ্ডিডেটজনক ছাপৰ্ট কৰিবলৈ আহে সেইখিনি সময়ত তেওঁলোকে তেনেকুৱা এটা পৰিৱেশত কোৱাটো গা এৰা দিয়া কথাৰ বাহিৰে বেলেগ একোৱেই হ'ব নোৱাৰে তেওঁলোকে ক'ব খুজিছিলে ভালকৈ ক'ব লাগিছিলে পলিঙৰ দিনা যদি তেওঁলোকে পলিঙৰ দিনা ইয়াতে সন্মুখত থাকিও মাইকত তেওঁলোকে এনাউন্স কৰিলে হয় তেতিয়াও বেলেগ কথা আছিলে কৰা নাই অপেন ডিবেটৰ সময়ত কথাৰ মাজতে কিবা এটা কোৱাটো কোনো পধ্যে মাৰি নলওঁ আমি আমাক নোটিছ লাগিব আৰু অপেন ডিবেটত যদি কৈছে অপেন ডিবেটত কোৱাৰ পিছত দুটা ৰুমত বেলেগ বেলেগ কেনেকে হ'ব লাগিব এক্স্যাক্টলি যদি কৈছে আছে বুলি মানি ললো আমি কিয় বেলেগ বেলেগ সিদ্ধান্ত এটাই সিদ্ধান্ত হ'ব লাগে মনৰ যিখন ইলেকশ্যনৰ ৰুল বুক থাকে তাত এই নিয়মটো কেতিয়াও লিখা নাই তাত লিখা নাথাকা নিয়ম এটা তেওঁলোকে নিজাকে বনাই লৈ কিনে আমাৰ ওপৰত ইম্প'জ এতিয়া ৰিজাল্টৰ সময়ত কৰিলে নহ'ব নহয় কৰিব খুজিছে আগতেই কৰক আমাৰ কেণ্ডিডেটৰ কেণ্ডেল মানে কেঞ্চেল হৈছে আগতে আমি মানি লৈছোঁ কিন্তু চব কথা আমি মানি নলওঁ যিটো অন্যায় সিটোৰ বিৰুদ্ধে মাত মাতিমেই আমি যিকোনো পৰ্যায়ে মাতিম তেওঁলোকে বৰ্তমান গোটেই বিষয়টো গা এৰি দিছে আমি কটনীয়ান শান্ত হোৱা নাই আমি বিচাৰিছোঁ কটনৰ প্ৰতিটো কাম নিখুঁত আৰু শুদ্ধভাৱে হওক আজিৰ যিটো নিৰ্বাচন ঘোষণাৰ যিটো প্ৰক্ৰিয়া নিৰ্বাচন ফলাফল দিয়াৰ যিটো প্ৰক্ৰিয়া যথেষ্ট বিসংগতি দেখিবলৈ পাইছোঁ মই এইটো কথা কোৱা নাই যে ৰিকাউণ্টিং হ'লে কুলদীপ গৌতম শৰ্মা জিকিব বৰ্তমান এটা ভোটত পৰাজয় বৰণ কৰিছে বা তেওঁলোকে কৈছে এটা ভোটত মই পিছপৰি থকা বুলি নিৰ্বাচন জয়ক লৈ মোৰ কোনো আপত্তি নাই বা মোৰ কোনো আশা আকাংক্ষা নাই মই জিকিম কিবা কৰিম মই আগতে কটনত যেনেদৰে আছিলোঁ মই তেনেকৈয়ে থাকিম কিন্তু কথাটো হ'ল কি যিসকলে ভোটদান কৰিব আহিছিল 2770টা যি ভোট তেওঁলোকে উচিত মৰ্যাদা পাব লাগিব 30টাতকৈ অধিক ভোট আমাৰ যিটো কাউণ্টিং ৰুম তাত নাকচ কৰা হৈছে গতিকে কটনীয়ানে তাৰ মূল্য পোৱা নাই আমি বিচাৰিছোঁ উচিতভাৱে গোটেই প্ৰক্ৰিয়া তদন্ত হওক আৰু উচিত ব্যক্তিজন নিৰ্বাচিত হওক যেতিয়ালৈকে তেওঁলোকে আমাক সিদ্ধান্ত নিদিয়ে আমি তেতিয়ালৈকে এনেদৰে বহি থাকিম এতিয়ালৈকে কোনো সিদ্ধান্ত আমাক দিয়া নাই তেওঁলোকে কথা পাতি থকা বুলি কৈছে আমি এটাই ৰখি আছোঁ আমি এটাই কটনখনক ভাল পাওঁ আৰু কটনখনৰ প্ৰতিটো সিদ্ধান্ত নিখুঁত আৰু শুদ্ধভাৱে হোৱাটো আমি বিচাৰিছোঁ অভিযোগ ইতিমধ্যে উত্থাপন কৰিছোঁ আৰু তেওঁলোকে কৈ আছে আমি কথা পাতি আছোঁ কিন্তু এতিয়ালৈকে কোনো হয় আমি ৰিচিভ কৰিছোঁ আমাৰ ৰিচিভ কপি আমাৰ লগত আছে কিন্তু তেওঁলোকে এতিয়ালৈকে আমাক কোনো সিদ্ধান্ত দিয়া নাই তেওঁলোকে আমাৰ সন্মানীয় পঞ্জীয়ক মহোদয়ৰ লগত কথা পাতিব কৈছে আমি এতিয়া সন্মানীয় পঞ্জীয়ক মহোদয়ৰ সৈতে কথা পাতিম আৰু আমি শান্ত নহওঁ।